ক্রিয়াসন্থাৰ নিৰ্দেশ মৰ্মে আমি জাজৰী আঞ্চলিক ক্রিয়াসন্থাত আজি যি বাছনি শিবিৰ পাতিছোঁ, এই বাছনি শিবিৰৰ পৰা যাতে উপযুক্ত খেলুৱৈ আমি নিৰ্বাচন কৰি ৰাষ্ট্ৰীয় পৰ্যায়লৈ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ উলিয়াই দিব পাৰোঁ তাৰ কাৰণে আমাৰ অশেষ প্ৰচেষ্টা ৰাখিছোঁ আৰু এই প্ৰচেষ্টা যাতে আমি সফল ৰূপায়ণ কৰিব পাৰোঁ তাৰ বাবে সকলোৰে ওচৰত আশীৰ্বাদ বিচাৰিছোঁ। আৰু জাজৰী আঞ্চলিক ক্রিয়াসন্থাৰ আমি বহুত দিনৰ পৰা এই ল'ৰা ছোৱালীবিলাকক আমি শিবিৰ হিচাপে বিভিন্ন দিশত পোষ্ট দি থকা হৈছে আৰু ইতিমধ্যে সেই কোচৰ ফলোনতেই আমি পাইছোঁ।